নমস্কাৰ সকলোকে আজি খুব ধুনিয়া ধুনিয়া পদ্মিনীৰ কিছুমান কাপোৰ দেখাই আছো চাওকচোন কেনেকুৱা লাগিছে কাপোৰবিলাক এইযোৰ খুব ধুনীয়া পদ্মিনীৰ কাপোৰ দেখাই দিছোঁ মিচিং ডিজাইনত আছে এনেধৰণে কালাৰটো খুবেই ধুনীয়া হয় কাপোৰযোৰৰ বিৰাট ধুনীয়া হয় কাপোৰযোৰ পদ্মিনীৰ হয় কালাৰফুল হয় আপোনালোকে দেখিছে কালাৰবোৰ খুব ধুনীয়া মাল্টি কালাৰত থাকে আচলতে এইবিলাক কাপোৰ এইটো এটা কালাৰ হয় লগত ব্লাউজ পিচ চাইড পাৰি সকলোখিনি পাব এই কাপোৰযোৰত এইটো ব্লাউজৰ পিচ চাইড পাৰিকেইটাও এনেকুৱাই হ'ব আপোনালোকে এইবোৰ কাপোৰ আমাৰ পৰা 2500ত ল'ব পাৰিব আৰু এইযোৰ বগাত পদ্মিনী কাপোৰ দেখাই দিছোঁ এইযোৰ বগাত আছে চাদৰখনত এনেধৰণে বুটা বচা আছে কাপোৰযোৰত আপোনালোকে চাব পাৰে এইবিলাক আমি কটাই নাই শালৰ পৰা নতুনকৈ আহিছে আচলতে এইবিলাক কটা হোৱাই নাই আপোনালোকক ভিডিঅ' এটা বোলো লৰালৰিকৈ কৰি দিওঁ এইযোৰ বগাত আছে এইকেইটা ইয়াৰে চাইড পাৰি হয় আৰু মেখেলাখন এইটো ব্লাউজ পিচ থাকিব ৰিমাই ব্লাউজটো দেখাই দিয়া আৰু মেখেলাখন আৰু এইখন থাকিব ইয়াৰ লগত মেখেলা আপোনালোকে দেখিছে মেখেলাখন এইটো ব্লাউজ পিচ আৰু লগত মেখেলা এইযোৰ আপোনালোকে 2500ত আমাৰ পৰা ল'ব পাৰিব আৰু এটা ব্লু কালাৰত দেখাই দিছোঁ এইটো ব্লু কালাৰত আছে এইখন চাদৰ আপোনালোকে চাব পাৰে এইখন চাদৰ আৰু লগতে ব্লাউজ পিচটো ৰিমা দেখাই দিয়া এইটো ব্লাউজ পিচ হয় খুবেই ধুনীয়া হয় আৰু লগতে থাকিব এইখন মেখেলা এইখন মেখেলা আপোনালোকে চাব পাৰে এইখন মেখেলাও ধুনীয়া হয় আহল বহল মেখেলাখন ভালকৈ দেখুৱা এইখন থাকিব ইয়াৰ লগত মেখেলা 2500ত ল'ব পাৰিব আৰু এইযোৰ গ্ৰীণত পদ্মিনীৰ কাপোৰ দেখাই দিছোঁ এইযোৰ গ্ৰীণ কালাৰত আছে এইবিলাক কটা হোৱাই নাই নতুনকৈ আহিছে বনাই অনা হৈছে নতুনকৈ এইযোৰ এইখন থাকিব ইয়াৰ লগত চাদৰ গ্ৰীণ হয় কালাৰটো অহা নাই ভালকৈ এইটো গ্ৰীণ হয় আৰু লগত থাকিব এইখন মেখেলা এইখন থাকিব ইয়াৰ লগত মেখেলা আৰু লগত থাকিব ব্লাউজ পিচ 2500ত ল'ব পাৰিব আৰু এযোৰ কাপোৰ দেখাই দিছোঁ এইযোৰ পদ্মিনী হয় ৰেড কালাৰত আছে কাপোৰযোৰ এনেধৰণে ৰেড কালাৰত আছে খুবেই ধুনীয়া হয় কাপোৰযোৰ আপোনালোকে চাব পাৰে এইটো আঁচলটো থাকিব খুবেই ধুনীয়া হয় আৰু লগত এখন মেখেলা থাকিব এখন মেখেলা খুব ধুনীয়াকৈ মেখেলাখন কাম কৰা আছে আপোনালোকে চাব পাৰে ৰেডত আছে আৰু লগত ব্লাউজ পিচ চাইড পাৰি সকলোখিনি থাকিব 2500ত আপোনালোকে ল'ব পাৰিব আৰু এইযোৰ ব্লেকত দেখাই দিছোঁ এইযোৰ ব্লেকত আছে কাপোৰ এইখন থাকিব ইয়াৰ লগত চাদৰ এইখন ব্লেকত আছে এনেধৰণে আৰু লগত থাকিব এইকেইটা চাইডৰ পাৰি চাইড পাৰিকেইটা দেখুওৱা লগত থাকিব এইকেইটা চাইড পাৰি লগত থাকিব এখন মেখেলা এইখন থাকিব ইয়াৰ লগত মেখেলা আৰু লগত ব্লাউজ পিচ চাইড পাৰি সকলোখিনি থাকিব পদ্মিনী কাপোৰ হয় 2500 টকাত ল'ব পাৰিব আৰু এটা কালাৰ দেখাই দিছোঁ এইটো পিংক কালাৰ হয় ৰাণী পিংক কালাৰ হয় এইটো এইখন থাকিব চাদৰ আৰু এইকেইটা থাকিব চাইড পাৰি আৰু লগত থাকিব এইখন মেখেলা ব্লাউজ পিচ থাকিব ব্লাউজ পিচত এটা পাৰি থাকিব এযোৰো 2500 টকাত ল'ব পাৰিব আৰু এটা কালাৰ পিকক ব্লু কালাৰ এটা দেখাই দিছোঁ এইখন এযোৰ থাকিব পদ্মিনীৰ কাপোৰে হয় মিচিং ডিজাইন হয়
এখন থাকিব ইয়ার লগত চাদর, চাদর খনো খুব ধুনিয়া কো হেভি কো কাম করা আছে, আর এইটা থাকিব ইয়ার লগত সাইড পাড়ি, আর লগতে ব্লাউজ পিস এটু থাকিব ইয়ার লগত ব্লাউজর পিস, আর লগতে থাকিব এখন মেখেলা, মেখেলা খন ভালকে দেখুয়া, লগতে থাকিব এখন মেখেলা এজোর 2500 টাকাত লব পারিব। এটা ব্লু কালার, আর এজোর কাপড় দেখাই দিছো, এটা ব্লু কালারত আছে, এজোর কাপড় চাও পারে ব্লু কালারত আছে, খুবই ধুনিয়া হয়। আৰু লগতে থাকিব এখন মেখেলা, মেখেলাখনো দেখাই দিছো ওচৰৰ পৰা, এখন থাকিব মেখেলা, আৰু লগত থাকিব এইকেইটা সাইড পাৰি আৰু ব্লাউজ পিস, এইবোৰ ধেমাজিৰ পদ্মিনী কটন পদ্মিনী কাপোৰ হয়, এইবোৰ 2500 টাকাত আপোনালোকে আমাৰ পৰা ল'ব পাৰিব। আৰু এইযোৰ দেখাই দিছো, এইযোৰ খুব ধুনীয়া হয়, এইযোৰ কালাৰটো বৰ ধুনীয়া হয়, আপোনালোকে চাব পাৰে। এইযোৰ ৱাইন কালাৰত আছে, কালাৰফুল হয়, মাল্টি কালাৰৰ কাম কৰা আছে, আৰু লগত থাকিব এখন মেখেলা, এখন থাকিব ইয়াৰ লগত মেখেলা লগত ব্লাউজ পিস, এইযোৰ কাপোৰ 2500ত ল'ব পাৰিব। আৰু এইযোৰ দেখাই দিছো, আৰু অন্য এটা কালাৰ দেখাই দিছো, মাল্টি কালাৰ খুব ধুনীয়াকৈ কাম কৰা আছে, পদ্মিনী হয়, আৰু লগতে থাকিব এখন মেখেলা, লগতে এখন মেখেলা থাকিব, মেখেলাখনো ওপৰলৈকে এনেধৰণে কাম কৰা আছে, আৰু লগত থাকিব এইকেইটা ছাইড পাৰি, এইকেইটা থাকিব ছাইড পাৰি লগত ব্লাউজ পিচ, এইযোৰ 2500ত আপোনালোকে ল'ব পাৰিব। আৰু এইযোৰ গ্ৰীণ কালাৰৰ কাপোৰ দেখাই দিছো, এইযোৰ গ্ৰীণ হয়, খুব ধুনীয়াকৈ মাল্টি কালাৰত কাম কৰা আছে, আৰু লগতে থাকিব এখন মেখেলা, এখন থাকিব ইয়াৰ লগত মেখেলা লগত ব্লাউজ পিচ ছাইড পাৰি, সকলোখিনি থাকিব, গ্ৰীণ কালাৰত আছে, 2500 টকাত ল'ব পাৰিব। আজিলৈ ইমানতে আমাৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ। মই আৰু অলপ কৈ লওঁ হা।